तेजपुरस्थित कांग्रेस जिला कार्यालय प्रतिबाद बीजेपी सरकार विरुद्ध शोणितपुर कांग्रेस मौन प्रतिबाद देशर उत्तर प्रदेश हाथरस एगारी किशोरक दलबद्धभवे धर्षण कर हत्या करार पाशत योगी आदित्यनाथ सरकार धर्षितार परमानवीय आचरण करार अभियोग कांग्रेसर धर्षणकारीक सुरक्षा दिया और उक्त घटनार खबर लबर्षितार पर ऊर कांग्रेस नेता राहुल गांधी और प्रियंका गांधीसह कांग्रेस सांसद उत्तर प्रदेश पुलिस निर्मम अत्याचार करार अभियोग तुलि इतिबाद और धर्षितार पर न्याय प्रदान दाबी आंदोलन कांग्रेसर उल्लेख्य प्रदेश कांग्रेस कमिटर आहान मर्मे बुधवार तेजपुरतो मौन सत्याग्रह कार्यसूची रूपायण कर जिला कांग्रेसे शोणितपुर जिला कांग्रेसर उद्योगत सेवा दल महिला कांग्रेस युव कांग्रेस एन एस यूआईके धरी सकलो कांग्रेस कर्मी आज दिन 11 बजा तेजपुर राजीव भवन मौन सत्याग्रह कार्यसूची पालन करे এই প্রতিবাদী কার্যসূচীত অংশ লৈ কংগ্রেস দলৰ মুখপাত্ৰ অপূর্ব কুমার ভট্টাচার্যই এইদৰে কয় মনীষা বাল্মীকি নামৰ দলিত সম্প্ৰদায়ৰ এগৰাকী কলেজীয়া ছোৱালীৰ ওপৰত যি গণধৰ্ষণ তাৰ পিছত যি অমানৱীয় আসুৰিক অত্যাচাৰ চলিল জিভা কাটি পেলোৱা হ'ল হাত ভৰি ভাঙি পেলোৱা হ'ল ঘূনীয়া কৰি তোলা হ'ল আৰু অৱশেষত মনীষাই নিয়তিৰ ওচৰত হাৰ মানি মৃত্যুক সাৱটি ল'লে সেইগৰাকী মনীষাৰ পৰিয়ালটো যোগী আদিত্যনাথৰ উত্তৰ প্ৰদেশৰ বিজেপি চৰকাৰখনে আনকি সৎকাৰ কৰিবৰ কাৰণেও পৰিয়ালটোক গতাই নিদিলে পৰিয়ালটোৰ অগোচৰে নিশাৰ অন্ধকাৰত মনীষাৰ সৎকাৰ কৰা হ'ল এই যি এক আধুনিক সভ্য সমাজৰ কলংকস্বৰূপ হৈ পৰা এই ঘটনাৰ যি প্ৰতিবাদত নিখিল ভাৰত কংগ্ৰেছ কমিটিয়ে ৰাষ্ট্ৰব্যাপী গ্ৰহণ কৰা প্ৰতিবাদৰ সিদ্ধান্ত আৰু অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নিৰ্দেশ মৰ্মে আজি আমি ৰাজ্যখনৰ জিলাই জিলাই জিলাৰ সদৰত আমি মৌন এই সত্যাগ্ৰহৰ কাৰ্যসূচীৰে আমি আমাৰ প্ৰতিবাদ সাব্যস্ত কৰিছোঁ ঐতিহাসিক শোণিতপুৰ জিলাৰ পৰাও আজি এই প্ৰতিবাদ সাব্যস্ত হৈছে আটাইতকৈ দুৰ্ভাগ্যজনক কথা এনে অৰাজকতা চলিছে যেন মানৰ দিনতো মানুহ এনেদৰে নিৰ্যাতন ভুগিব লগা হোৱা নাছিল অত্যাচাৰৰ সন্মুখীন হ'ব লগা হোৱা নাছিল কিমান নিঃসংস আৰু তেনে ঘটনাত দেশৰ প্ৰধানমন্ত্ৰীগৰাকী যিগৰাকীয়ে অভিনয় কৰিছিল বেটি বচাও বেটি পঢ়াও আৰে বেটি কো পঢ়াইগা কেছে বেটি বচ নহি ৰহা হে আৰু আটাইতকৈ দুৰ্ভাগ্যজনক কথা যে ভাজপাও কি নেতা দ্বাৰাহি इसी तरह का घटना पूरे देश में घट रही है और कोरबा जदि केनेबा को एटा विधर्मी मानु एने अमानुषिक कार्य लिप्त होइसे कि आखुरी आनंद लभिसे बीजेपीर सोशल मीडियार एकांश भक्त आमी धिक्कार दिसु तेने मानसिकता निर्भया हत्याकांडक आमी जी भाषारे जी अंतरेरे मनीषा बाल्मीकिर घटना सेई एकेई भाषारे प्रतिबाद करिछु বিহারের বলমপুরত হওয়া হত্যাকাণ্ড সেই একই ভাষায় গরিহণা দিছ সেই যে মন্দিরত এগারী এক নাবালিকার উপর ধর্ষণ করে হত্যা করা হয়েছিল সেই ঘটনাকে আমি ধিক্কার দিছ আর এনে ঘটনার প্রতিবাদ করাই নহয় নিঃস্ব পরিয়ালটোর প্রতি সহমর্মিতা প্রকাশ করবলে আমার নেতা রাহুল গান্ধী ডাঙরিয়া যেতিয়া ঘটনাস্থলীলৈ যাবলৈ ওলাইছিল লগত নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদিকা উত্তৰ প্ৰদেশৰ তত্বাৱধায়ক প্ৰিয়ংকা গান্ধী ডাঙৰীয়ালি যেতিয়া যোগী আদিত্যনাথৰ আৰক্ষী প্ৰশাসনে যি বৰ্মতাগিৰি দেখুৱালে এগৰাকী মহিলাৰ গাত হাত দিলে তেতিয়া বিজেপিৰ মনমোহন সিং ডাঙৰীয়াক আৰু পিন্ধাম বুলি কোৱা স্মৃতি ইৰাণীহঁত ক'ত আছিল আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজিলৈকে মৌনতা অৱলম্বন কৰি কিমান ঘৃণ্য মানসিকতাৰ হ'ব পাৰে বিজেপি দলটো
বলাৎকারীক তেওঁলোকে কারাগারত চাবলৈ লগ পাবলৈ গৈছে। হেল্ল, প্রধানমন্ত্রী জওহরলাল নেহরুর সৈতে তুলনা করা তোমালে, নেহরুয়ে সর্দার ভগৎ সিংক কারাগারত লগ ধরবলে গেছিল আর বিজেপি নেতা তোমালে বলাৎকারীক কারাগারত লগ পাবলে যা। সমগ্র রাষ্ট্রব্যাপী দেশের মহিলা সকল দেশের জাতির সম্পদ, সেই মহিলা সকলের নিরাপত্তা অধিকার মর্যাদা রক্ষার হকে নিখিল ভারত কংগ্রেস কমিটির এই অঘোষিত প্রতিবাদ, এই প্রতিবাদ অব্যাহত থাকিব, ন্যায় পাব লাগিব। পরিয়ালটে কেবল মনীষা বাল্মীকির কথা কওঁতে আনবুরে জাঙুর খাই উঠি অন্যান্য ঘটনাবিল সামরিছে। এনে বর্বর ঘটনা কেতিয়াবা ঘটিছিল দে? গণধর্ষণের পিছত এগারী কলেজের শিক্ষিতা ছালীক জিভা কাটি পেলওয়া হল, পরিয়ালটক সাক্ষাৎ করবলে দিয়া নহল সাংবাদ মাধ্যমক, কিদরে সেলুট দিছ সেই দুগী সাংবাদিকক, যদি মহিলা সাংবাদিকে গোটেই ঘটনা।